নমস্কাৰ প্ৰিয় দৰ্শক ৰাহুল গান্ধী বনাম প্ৰিয়ংকা গান্ধী ভদ্ৰ অৰ্থাৎ ভগ্নী বনাম জ্যেষ্ঠ ভাতৃ এই বিশ্লেষণৰ এই শিৰোনাম দিছো কাৰণ এটা বাতৰিয়ে সংবাদ শিৰোনাম দখল কৰিছে বিজেপিয়ে দাবী কৰিছে এই যে জ্যেষ্ঠ ভাতৃ ৰাহুল গান্ধী আৰু ভগ্নী প্ৰিয়ংকা গান্ধী ভদ্ৰা তেওঁলোকৰ মাজত যি ভাতৃ ভগ্নীৰ সম্বন্ধ সেই সম্বন্ধ ঠিকে থাকে চলি থকা নাই যি স্বাভাৱিক সম্বন্ধ থাকিব লাগে সেই স্বাভাৱিক সম্বন্ধ নাই এই দাবী কৰিছে বিজেপিয়ে বিজেপিয়ে পৰিলক্ষিত হৈছে কিছু ৰাজনৈতিক পৰচৰ্চা কৰাৰ কিয় কৰিছে সেয়া ব্যাখ্যা কৰিম এটা টুইটৰ পৰা গোটেই বাতৰিটো আৰম্ভ হৈছিল বিশ্লেষণৰ সূত্ৰপাত আৰম্ভ হৈছিল বা চৰ্চাৰ সূত্ৰপাত আৰম্ভ হৈছিল প্ৰিয় দৰ্শক বিগত সময়ত আমি দেখা পাইছিলোঁ বিজেপিয়ে ৰাজনৈতিকভাৱে ৰাহুল গান্ধীক সমালোচনা কৰে বিভিন্ন নেতিবাচক বিশেষণ ব্যৱহাৰ কৰি তেওঁক পপ্পু বুলি কৈ শেহজাদা বুলি কৈ বা পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰা বুলি এনেধৰণৰ মন্তব্যবোৰ কৰি ৰাহুল গান্ধীক বিভিন্ন সময়ত বিজেপিয়ে সমালোচনা কৰা পৰিলক্ষিত হৈছিল আৰু এই সমালোচনাত বিজেপি ৰাজনৈতিকভাৱে সফল হৈছে কিন্তু এইবাৰ দেখা পোৱা গ'ল বিজেপিয়ে কিছু ৰণকৌশল পৰিৱৰ্তন কৰিছে এইবাৰ আক্ৰমণ কৰিছে ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী দুয়োকে তেওঁলোকৰ যি সম্বন্ধ জ্যেষ্ঠ ভাতৃৰ ভগ্নী হিচাপে সেই সম্বন্ধক লৈ কিছু মন্তব্য বিজেপিয়ে কৰা পৰিলক্ষিত হৈছে এটা টুইট বিজেপিৰ যি অফিচিয়েল টুইটাৰ একাউণ্ট সেই টুইটাৰ একাউণ্টত এটা টুইট ভিডিঅ' সংলগ্ন কৰি এটা টুইট বিজেপিয়ে প্ৰকাশ কৰিছিল সেই টুইটটোত বিজেপিয়ে হিন্দীৰ টুইট মই তৰ্জমা কৰিছোঁ অসমীয়ালৈ বিজেপিয়ে লিখিছে ৰাহুল আৰু প্ৰিয়ংকাৰ মাজত ভাতৃ ভগ্নীৰ সম্বন্ধ স্বাভাৱিক হৈ থকা যেন নাই তেওঁলোকে উপলব্ধি কৰিছে বিজেপিয়ে উপলব্ধি কৰিছে দুয়োগৰাকীৰ মাজত যি সম্বন্ধ সেই সম্বন্ধ স্বাভাৱিক হৈ থকা নাই তেওঁলোকৰ সম্বন্ধৰ মাজত ফাট মেলিছে সংঘাতৰ সূত্ৰপাত হৈছে এই উপলব্ধি বিজেপিৰ কংগ্ৰেছৰ নহয় বা সেই পৰিয়ালটোৰ নহয় গান্ধী পৰিয়ালৰ নহয় এই উপলব্ধি বিজেপিৰ লগতে লিখিছে প্ৰিয়ংকা পাৰদৰ্শী হোৱাৰ পিছতো ৰাহুলৰ শ্ৰুতলিপিত দলটো পৰিচালিত হয় অৰ্থাৎ কংগ্ৰেছ দল পৰিচালিত হ'ব লাগিছিল প্ৰিয়ংকাৰে কিন্তু প্ৰিয়ংকাৰ যোগেদি পৰিচালিত নহয় ৰাহুলৰ শ্ৰুতলিপিত ৰাহুল গান্ধীৰ শ্ৰুতলিপিত কংগ্ৰেছ দল পৰিচালিত হয় আৰু ছোনিয়া গান্ধী তেওঁলোক দুয়োৰে মাতৃ ছোনিয়া গান্ধীকো টানি অনা হৈছে কোৱা হৈছে ছোনিয়া গান্ধীৰ সম্পূৰ্ণ সমৰ্থন ৰাহুল গান্ধীৰ ওপৰত আছে আৰু পুত্ৰী প্ৰিয়ংকা গান্ধীক ছোনিয়া গান্ধীয়ে ছাইডলাইন কৰিবলৈ চেষ্টা কৰিছে লগতে যিটো ভিডিঅ' সংলগ্ন কৰি থোৱাৰ কথা কোৱা হৈছে ভিডিঅ'টো দেখুৱাই বিজেপিয়ে কৈছে চাওক কেনেকৈ প্ৰিয়ংকা গান্ধীক কেৱল নিৰ্বাচনী প্ৰচাৰৰ কাৰণে কংগ্ৰেছে ব্যৱহাৰ কৰিছে ভিডিঅ'টোত কি আছে ভিডিঅ'টোত ভগ্নী আৰু ভাতৃক দেখা পোৱা গৈছে এখন নিৰ্বাচনী সভাত আৰু নিৰ্বাচনী সভাত ভগ্নীয়ে ভাতৃৰ হাত ধৰিবলৈ চেষ্টা কৰিছে কিন্তু ভাতৃ অৰ্থাৎ ৰাহুল গান্ধীয়ে হাতটো আঁতৰাই লৈ আহিছে ভগ্নীৰ হাতত ধৰা নাই ৰাহুল গান্ধীয়ে গতিকে এই ভিডিঅ'টো দেখুৱাই বিজেপিয়ে সেই ৰাজনৈতিক সংঘাতৰ কথা ক'ব বিচাৰিছে অমিত মালৱীয় বিজেপিৰ আই টি চেলৰ মুৰব্বী তেওঁ কৈছে ভগ্নী প্ৰিয়ংকা গান্ধীয়ে ৰাহুল গান্ধীক ৰক্ষাবন্ধনৰ দিনা যিডাল ৰাখি পিন্ধাব লাগে হাতত সেই ৰাখি পৰ্যন্ত পিন্ধোৱাৰ পৰা বিৰত হৈ আছে গতিকে এই পৰ্যায়লৈ ভাতৃ ভগ্নী দুয়োগৰাকীক সমালোচনা কৰা পৰিলক্ষিত হৈছে কিন্তু সমাগত নিৰ্বাচন 2024ৰ যি নিৰ্বাচনৰ পূৰ্বেই কংগ্ৰেছৰ নেতৃত্বত বুলি ক'ব নোৱাৰি কিন্তু কংগ্ৰেছ আৰু অন্যান্য বিৰোধী দলসমূহে মহাজোঁট গঠন কৰি বিজেপিক প্ৰত্যাহ্বান দিবলৈ এক প্ৰচেষ্টা হাতত লৈছে সেই সময়ত বিজেপিয়ে এনেধৰণে ৰাহুল গান্ধীক আক্ৰমণ কৰাৰ উদ্দেশ্য কি বিজেপিৰ কি এক নতুন কৌশল প্ৰিয় দৰ্শক ইয়াৰ বিশ্লেষণ আগবঢ়াম কিয়ে বিজেপিৰ নতুন কৌশল কিয় বিজেপিয়ে এনেকৈ কৰিছে পূৰ্বৰ যি কৌশল সেই কৌশলৰ পৰা বিজেপি কিয় আঁতৰি আহিছে ৰাহুল গান্ধীৰ জন্ম হৈছিল 1970 চনত ছোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধীৰ পুত্ৰ প্ৰথমজন পুত্ৰ 1970 চনত ৰাহুল গান্ধীৰ বৰ্তমান বয়স 53 বছৰ ৰাহুল গান্ধীয়ে নিজৰ যি স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছে দুন স্কুলৰ পৰা কিন্তু আইতাক ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত তেওঁ ঘৰতে স্কুলীয়া শিক্ষা প্ৰদান কৰা হৈছিল তাৰপিছত ছেইণ্ট ষ্টিফেন্স কলেজত পঢ়িছে তাৰপিছত আমেৰিকাৰ হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়কে ধৰি অন্য এখন কলেজত তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰিছে আৰু তাৰপিছত কেম্ব্ৰিজৰ পৰা তেওঁ এম ফিল লৈছে আৰু তেওঁ 2004 চনৰ পৰা সাংসদ 2004 চনৰ পৰা তেওঁ এক প্ৰকাৰৰ ৰাজনৈতিক জীৱন আৰম্ভ হৈছে বুলি ক'ব পাৰি প্ৰিয়ংকা গান্ধীৰ জন্ম 1972 চনত প্ৰিয়ংকা গান্ধীয়ে শিক্ষা গ্ৰহণ কৰিছে প্ৰিয়ংকা গান্ধীও আইতাকৰ মৃত্যুৰ পিছত ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত আৰু তাৰপিছত ৰাজীৱ গান্ধীৰ মৃত্যুৰ পিছত ঘৰতে স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল তাৰপিছত দিল্লীৰ জেছেন মেৰী কলেজত কলেজীয়া শিক্ষা গ্ৰহণ কৰিছে আৰু অতি সম্প্ৰতি 2010 চনত তেওঁ দিল্লী বিশ্ববিদ্যালয়ৰ পৰা মাষ্টাৰ্ছ ডিগ্ৰী গ্ৰহণ কৰিছে বুদ্ধিষ্ট ষ্টাডিজত সেয়া হৈছে দুইজনৰ শিক্ষাগত অৰ্হতা কিন্তু যেতিয়া ৰাহুল গান্ধীয়ে
রাজনৈতিক জীবন আরম্ভ করার চর্চা চলি আছিল বা সাংসদর নির্বাচন অবতীর্ণ হওয়ার চর্চা চলি আছিল কিন্তু সেই সময় কিন্তু সমানেই প্রিয়ঙ্কা গান্ধী চর্চালে আছিল মন করব প্রিয়ঙ্কা গান্ধীর আইতাকর সৈতে অর্থাৎ ইন্দিরা গান্ধীর সৈতে দেখার যে সাদৃশ্য আছে দেখিবলে একে ইয়ার সুবাদতে প্রিয়ঙ্কা গান্ধীক রাজনীতি পথারত আগবাই দিয়ার কংগ্রেস দলের নেতৃত্বে চিন্তা চর্চা করেছিল আর ইন্দিরা গান্ধীর সৈতে দেখিবলে একে হওয়ার সুবাদতে প্রিয়ঙ্কা গান্ধীয়ে প্রিয়ঙ্কা গান্ধীর যুহ রাজনৈতিক জনসভা সেই জনসভা সমূহ বহু লোক আকর্ষিত হওয়া পরিলক্ষিত হয়েছিল কিন্তু কালক্রমত রাজনৈতিক ক্ষেত্রখন নামি পড়ল রাহুল গান্ধী সাংসদ হল আর কালক্রমত কংগ্রেস দলটির সভাপতির পদতো অধিষ্ঠিত হল কিন্তু 2019 সনতে সভাপতির পদ ত্যাগ করার পিছত আজির তারিখ সাবলে গেলে নৈতিক নেতৃত্ব কংগ্রেস দলের বহন করেছে নেতৃত্বতে ভারত জোড়ো যাত্রা আরম্ভ হয়েছিল কিন্তু এতিয়া প্রশ্ন আমি করে আসিল বা বিশ্লেষণ করব বিচারিছিল বিজেপিয়ে তেনে ধরনের কিয় আক্রমণ করেছে মন করব ইন্ডিয়া গঠন হওয়ার পিছত কিছু পরিমাণে প্রাসঙ্গিক হয়ে পড়েছে রাহুল গান্ধী যার পরিপ্রেক্ষিত বিজেপিয়ে উপলব্ধি করেছে বহু রাজনৈতিক বিশ্লেষকে কব খোঁজে বিজেপিয়ে উপলব্ধি করেছে পুরনি যুর কৌশল রাহুল গান্ধীকে আক্রমণ করার পপ্পু বলে কে আক্রমণ করার বা রাজনৈতিক পরিপক্কতা নথকার কথা কই থাকা বা শেহজাদা বলে আক্রমণ করার যে কৌশল সেই কৌশলে কাম নিদিব বলে সেই নিন্দাসূচক শব্দবুরে কাম নিদিব বলে বিজেপিয়ে উপলব্ধি করেছে যার ফলশ্রুতিত বিজেপিয়ে অন্য এক কৌশল অবলম্বন করে ভাতৃভগ্নী সংঘাতর কথা মুকলিক কবলে আরম্ভ করেছে মহাজোঁটত একচত্রী নেতারূপে যাতে রাহুল গান্ধী আত্মপ্রকাশ করব নয় তারে এক কৌশল বা তারে এক প্রচেষ্টা বিজেপিয়ে হাতত লওয়া দেখা পোয়া গৈছে এগৰাকী বিজেপিৰ জ্যেষ্ঠ নেতাই এখন দিল্লীৰ পৰা প্ৰকাশ হোৱা ইংৰাজী দৈনিক কাকতত তেওঁ সদৰি কৰা মতে ৰাহুল গান্ধীৰ কিছু উত্থান পৰিলক্ষিত হৈছে সংখ্যালঘু লোকসকলৰ মাজত অৰ্থাৎ মুছলিম লোকসকলৰ মাজত কিছু ৰাহুল গান্ধীৰ উত্থান পৰিলক্ষিত হৈছে কিছু গ্ৰহণযোগ্যতা পৰিলক্ষিত হৈছে আৰু যদি কংগ্ৰেছক কেন্দ্ৰ কৰি ৰাহুল গান্ধী কেন্দ্ৰ কৰি এনেধৰণৰ মেৰুকৰণ হৈ যায় অৰ্থাৎ সংখ্যালঘু লোকসকলে কংগ্ৰেছক ভোট দিয়ে ৰাহুল গান্ধীলৈ চায় তেতিয়া বহুকেইখন ষ্টেটত বহুকেইখন ৰাজ্যত বিজেপি হোল ঠেকত পৰাৰ সম্ভাৱনা আছে কাৰণ বিজেপিৰ গ্ৰহণযোগ্যতা বাঢ়িছে ক্ষমা কৰিব মুছলিম লোকসকলৰ মাজত মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ মাজত কংগ্ৰেছৰ গ্ৰহণযোগ্যতা বাঢ়িছে আৰু কংগ্ৰেছৰ গ্ৰহণযোগ্যতা বঢ়াৰ কাৰণে বহুকেইটা আঞ্চলিক ৰাজনৈতিক কংগ্ৰেছৰ গ্ৰহণযোগ্যতা মুছলমান সম্প্ৰদায়ৰ মাজত বঢ়াৰ কাৰণে বহুকেইটা আঞ্চলিক ৰাজনৈতিক দল ইন্ডিয়াৰ সৈতে সাঙুৰ খাইছে বুলি সেই বিজেপিৰ নেতাজনে সদৰি কৰিছে নাম প্ৰকাশত অনিচ্ছুক সেই বিজেপিৰ নেতাজনে সদৰি কৰিছে সেই ইংৰাজী দৈনিক কাকতখনত যিটো কথা বিজেপিয়ে বিচৰা নাই আৰু সমান্তৰালকৈ বিজেপিৰ অন্যতম ৰণকৌশল হৈছে নিৰ্বাচনৰ সময়ত এই যে পৰিয়ালকেন্দ্ৰিক ৰাজনীতি সেই পৰিয়ালকেন্দ্ৰিক ৰাজনীতিক যিমান পাৰি সমালোচনা কৰা আৰু কংগ্ৰেছৰ যি পৰিয়ালকেন্দ্ৰিক ৰাজনীতি বিশেষকৈ নেতৃত্বৰ ক্ষেত্ৰত কংগ্ৰেছৰ নেতৃত্ব এটা পৰিয়ালে যি ধৰণে বহন কৰি আছে এই কথাক কিন্তু বিভিন্ন সময়ত বিভিন্ন ধৰণে বিভিন্ন পৰ্যায়ত বিজেপিয়ে সমালোচনা কৰে এইবাৰ বিজেপি কিন্তু কেৱল রাহুল গান্ধী সোনিয়া গান্ধী বা গান্ধী নেহরু পরিয়ালতে সীমিত হয়ে থাকা নাই বিজেপিয়ে এবার আক্রমণ করেছে ইন্ডিয়ার অন্যতম সহযোগী বহুকেটা দলক বিশেষ রাষ্ট্রীয় জনতা দলকও সমালোচনা করা পরিলক্ষিত হয়েছে বিজেপিয়ে বিভিন্ন সময় কয়ে আছে লালুর দুই পুত্র তেজস্বী যাদব আর তেজ প্রতাপ যাদবর মাজত যে সম্বন্ধ সেই সম্বন্ধত সংঘাতে দেখা দিছে যদিও এনসিপির অজিত পাওয়ারে বিজেপির লগ লাগি সরকারের অংশীদার হয়েছে বিজেপিয়ে কিন্তু নিজের রণকৌশলত এনসিপিকো থকা সরকা করা পরিলক্ষিত হয়েছে বিশেষক অজিত পাওয়ার আর শরদ পাওয়ারের মাজর সংঘাতর কথা কিন্তু বিজেপিয়ে নোকাকি থকা নাই গতি যুহ দলক এটা পরিয়ালে শাসন করেছে সেই সমূহ দলক আক্রমণের লক্ষ্য করে বিজেপি অতি সম্প্রতি লওয়া পরিলক্ষিত হয়েছে আর বিজেপির আই টি সেলের যী মুরব্বী অমিত মালবীয় কথা কলোয়ে আক্রমণ করেছে রাহুল গান্ধীক বা কৈছে প্রিয়ঙ্কা গান্ধীয়ে রাহুল গান্ধীক রাখি পর্যন্ত নিপিলানে এতিয়া আহোঁ ইয়ার প্রত্যুত্তর কংগ্রেসে কেনেকৈ দিছে ইয়ার প্রত্যুত্তর নিদিয়া নহয় কংগ্রেসে ইয়ার প্রত্যুত্তর দিছে কংগ্রেসের যী সোশ্যাল মিডিয়ার মুরব্বী যী সোশ্যাল মিডিয়ার মুরব্বী মন্তব্য করা পরিলক্ষিত হয়েছে কৈছে যুর মূল বিষয়সমূহ সেই মূল বিষয়সমূহের দেশবাসীক আঁতরে রাখবলে কংগ্রেস বিজেপিয়ে এই কৌশল গ্রহণ করেছে দুর্নীতি বা মূল্যবৃদ্ধি আদি যুর মূল বিষয় আছে সেই মূল বিষয়সমূহের রাইজক যাতে আঁতরে রাখব পারি অন্য অপ্রাসঙ্গিক বিষয় এটার যদি যাতে চর্চা দেশখনত লাভ করে যি বিষয়ের চর্চায় কাকো লাভান্বিত নকরে তেনে এটা বিষয়
বিষয়ক চৰ্চাৰ কেন্দ্ৰবিন্দু কৰাৰ এক প্ৰচেষ্টা বিজেপিয়ে লৈছে। সেই প্ৰচেষ্টাত বা সেই ষড়যন্ত্ৰত কিন্তু কংগ্ৰেছ নুসুমাই বুলি স্পষ্ট কৰি দিছে কংগ্ৰেছৰ ছ'চিয়েল মিডিয়াৰ মুৰব্বীগৰাকীয়ে, সামাজিক মাধ্যমৰ মুৰব্বীগৰাকীয়ে সেই কথা স্পষ্ট কৰি দিছে। কংগ্ৰেছে অহৰহ যিসমূহ ৰাইজৰ সমস্যা, সেইসমূহ ৰাইজৰ সমস্যা উত্থাপিত কৰি যাব বিভিন্ন পৰ্যায়ত, বিভিন্ন প্লেটফৰ্মত, আৰু বিজেপিৰ এই যি ট্ৰেপ, এই ট্ৰেপত কংগ্ৰেছ নুসুমাই ইয়াৰ প্ৰত্যুত্তৰো নিদিয়ে বুলি কংগ্ৰেছে ইতিমধ্যে মন্তব্য কৰিছে। ৰাহুলৰ যি উত্থান, সেই উত্থান কিন্তু নাম প্ৰকাশত অনিচ্ছুক বহুকেইজন বিজেপি নেতায়ো কিছু কিছু ক্ষেত্ৰত কিছু পৰ্যায়লৈকে মানি লৈছে, যাৰ ফলত ৰাহুল গান্ধীক আক্ৰমণ কৰা যি ৰণকৌশল, সেই ৰণকৌশল পৰিৱৰ্তন কৰিবলগীয়া হৈছে। এজন নাম প্ৰকাশত অনিচ্ছুক বিজেপিৰ নেতাই দিল্লীৰ সেই একেখন পৰা প্ৰকাশিত একেখন ইংৰাজী দৈনিকত প্ৰকাশ কৰা মতে ৰাহুল গান্ধীৰ প্ৰাসংগিকতা সংখ্যালঘু লোকসকলৰ মাজতো বৃদ্ধি পাইছে। তাৰ সমান্তৰালকৈ ৰাহুল গান্ধীৰ অতি সম্প্ৰতি যি মণিপুৰ ভ্ৰমণ, সেই মণিপুৰ ভ্ৰমণত ৰাহুল গান্ধীয়ে এটা ইতিবাচক বাৰ্তা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলক দিয়াত সফল হৈছে। আৰু তাৰ সমান্তৰালকৈ ভাৰত জোৰো যাত্ৰাৰ প্ৰভাৱ কিন্তু দাক্ষিণাত্যৰ ৰাজ্যসমূহত পৰিছে, এই কথা বিজেপিয়েও মানি লৈছে। এইটো হৈছে বিজেপিৰ, যিহেতু ৰাহুল গান্ধীৰ প্ৰভাৱ বৃদ্ধি পাইছে, গতিকে ৰাহুল গান্ধীক পূৰ্বৰ যি নিন্দাসূচক বাক্যসমূহ, শব্দসমূহ, পাপ্পু, চেহজাদা ইত্যাদিৰে আক্ৰমণ কৰিলে কাম নিদিব, তাৰ কাৰণে এই ধৰণে অন্য ধৰণে কৌশল এক অৱলম্বন কৰি আক্ৰমণ কৰা দেখা গৈছে। কিন্তু আৰু এটা বিশ্লেষণ আছে, সেয়া হৈছে বিজেপিয়ে উপলব্ধি কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যিগৰাকী বিশ্বৰে অন্যতম এগৰাকী জনপ্ৰিয় নেতা, তেওঁৰ জনপ্ৰিয়তাৰ তুলনাত ৰাহুল গান্ধীৰ জনপ্ৰিয়তা অতি নগণ্য। ভাৰতবৰ্ষৰ কোনো এটা প্ৰান্ততে ৰাহুল গান্ধীৰ জনপ্ৰিয়তাৰ তুলনা নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তাৰে কৰিব নোৱাৰি। নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তা ৰাহুল গান্ধীতকৈ খুবেই বেছি, কল্পনা কৰিব নোৱাৰাকৈ বেছি। তেনে ক্ষেত্ৰত ৰাহুল গান্ধীক যদি চৰ্চাৰ কেন্দ্ৰবিন্দু কৰি থকা হয়, সামাজিক মাধ্যম, মেইন ষ্ট্ৰীম মিডিয়াত যুঁজখন আপাতদৃষ্টিত যুঁজখন সীমিত হৈ থাকিব মোদী বনাম ৰাহুল গান্ধীৰ মাজত। এই যি ৰাজনৈতিক যুঁজখনৰ শীৰ্ষ হ'ব মোদী বনাম ৰাহুল গান্ধী, আৰু বিজেপিয়ে যুঁজখনক তেনেভাৱেই ৰাখিব বিচাৰিছে বুলি বহু ৰাজনৈতিক বিশ্লেষকে মন্তব্য কৰিব বিচাৰে। কাৰণ বিজেপিয়ে যদি যুঁজখন তেনেভাৱে ৰাখিব বিচাৰে, ৰাহুল গান্ধীৰ বনাম মোদী কৰিব বিচাৰে, তেতিয়া বিজেপি ৰাজনৈতিকভাৱে লাভত থাকিব বুলি বহু ৰাজনৈতিক বিশ্লেষকে মন্তব্য কৰে। বিজেপিয়ে বিচৰা নাই যুঁজখন NDA বনাম ইণ্ডিয়া হওক, কাৰণ ইণ্ডিয়াত বহুকেইটা দল আছে, যিকেইটা দলৰ বহুকেইখন ৰাজ্যত চৰকাৰ চলি আছে, ইণ্ডিয়াৰ বহুকেইটা দল ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত শক্তিশালী, গতিকে যিহেতু সেই দলকেইটা একত্ৰিত হৈছে, গতিকে যুঁজখন বিজেপিয়ে বা নেৰেটিভ, যিটো নেৰেটিভ বিজেপিয়ে প্ৰস্তুত কৰিব বিচাৰিছে, সেই নেৰেটিভটো শীৰ্ষক মোদী বনাম, ক্ষমা কৰিব, NDA বনাম ইণ্ডিয়া কৰিব বিচৰা নাই, বৰঞ্চ তেওঁলোকে সেই যুঁজখন মোদী বনাম ৰাহুল গান্ধী কৰিব বিচাৰিছে। আৰু ৰাহুল গান্ধীক যদি একছত্ৰী এক নেতা হিচাপে, ইণ্ডিয়াৰ একছত্ৰী নেতা হিচাপে আত্মপ্ৰকাশ কৰে, তেতিয়া ইণ্ডিয়াৰ সৈতে সংলগ্ন হোৱা বহুকেইটা আঞ্চলিক ৰাজনৈতিক দল কমফৰ্টেবল নহ'বও পাৰে। কাৰণ প্ৰধানমন্ত্ৰী হোৱাৰ সপোন ইণ্ডিয়াৰ সৈতে সংলগ্ন হোৱা বহুকেইটা আঞ্চলিক ৰাজনৈতিক দলৰ মুৰব্বী। তেনে ক্ষেত্ৰত যদি স্পেচ, পাব্লিক স্পেচ কেৱল ৰাহুল গান্ধীয়ে দখল কৰে, তেতিয়া ইণ্ডিয়াৰ মাজতো ফাট মেলাৰ সম্ভাৱনা আছে, এক নম্বৰ সম্ভাৱনীয়তা। দুই নম্বৰ সম্ভাৱনীয়তাটো, যদিও ৰাহুল গান্ধীৰ উত্থান পৰিলক্ষিত হৈছে, ৰাহুল গান্ধীক আজিৰ তাৰিখত পাপ্পু বুলি ক'ব পৰা নাযায়, কিন্তু ৰাহুল গান্ধীৰ জনপ্ৰিয়তাৰ কম্পেৰিজন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তাৰে কৰিব নোৱাৰি। গতিকে ৰাহুল গান্ধী ভাৰ্চেছ নৰেন্দ্ৰ মোদী হ'লে বিজেপিৰ কাৰণে যিখন ৰাজনৈতিক যুঁজ, সেইখন সহজ হৈ পৰে বুলি ৰাজনৈতিক বিশ্লেষকে মন্তব্য কৰিছে। গতিকে সেইকাৰণেই ৰাহুল গান্ধী বনাম নৰেন্দ্ৰ মোদী শীৰ্ষক, নৰেন্দ্ৰ মোদী নেৰেটিভ এটা আগবঢ়াই লৈ যাবলৈ বিজেপিয়ে এই ৰণকৌশল প্ৰস্তুত কৰি ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীক আক্ৰমণ কৰিছে। কৈছে দুয়োগৰাকীৰ মাজত সংঘাত পৰিলক্ষিত হৈছে, ৰাহুল গান্ধীৰ ৰাজনৈতিকভাৱে, ৰাহুল গান্ধীৰ ৰাজনৈতিক যি যাত্ৰা, সেই যাত্ৰাত যাতে প্ৰিয়ংকা গান্ধীয়ে বাধাৰ সৃষ্টি কৰিব নোৱাৰে, তাৰ কাৰণে কিছু সংঘাতৰ সূত্ৰপাত হৈছে আৰু তাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি বিজেপিয়ে উপলব্ধ কৰিছে। আৰু এই কথা স্পষ্ট, এইখিনি কথা স্পষ্টভাৱে বিজেপিয়ে টুইট আকাৰত প্ৰকাশ কৰিছে। প্ৰিয় দৰ্শক, আজি এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে প্ৰিয়ংকা গান্ধী বনাম ৰাহুল গান্ধী শীৰ্ষকেই এই যি বিশ্লেষণ, এই বিশ্লেষণ আগবঢ়ালোঁ। আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে এই বিশ্লেষণক লৈ আমাক সেই প্ৰশ্ন সুধিব পাৰে আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত। আমি ৰাজনৈতিক বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। প্ৰথম কথা, দ্বিতীয় কথা, আপোনালোকে মন্তব্য কৰি থাকিব, সমালোচনা কৰি থাকিব। আপোনালোকৰ মন্তব্য, সমালোচনা আমাৰ চালিকা শক্তি। মই পাৰ্থজ্যোতি বৰাই এই বিশ্লেষণ সামৰিব লাগিব এই মুহূৰ্তত। ধন্যবাদ।